নমস্কার। আমি আমি জাগ্রত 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 স্কুল অফ ডান্সে অহা 9 এপ্রিলত সন্ধ্যা 6:30 বজাত মঙ্গলদৈ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আমাৰ বিদ্যালয়ৰ বাৰ্ষিক 25 দিৱস পালন কৰিবলৈ ওলাইছোঁ। সেয়েহে সকলোৰে উপস্থিতি আমি জাগ্ৰতাই আন্তৰিকতাৰে কামনা কৰিম। গতিকে আপোনালোকে নিশ্চয় আহিব বুলি আমাৰ আশা থাকিলে আৰু আপোনালোকে আহিলে আমি উৎসাহ পাম। আপোনালোকে আহিব, মনত ৰাখিব 9 এপ্ৰিল সন্ধিয়া 6:30 বজাত জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহ। মনত ৰাখিব 9 এপ্ৰিল সন্ধিয়া 6:30 বজাত জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত সকলো আহিব। সকলো আহিব। সকলো আহিব।